নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ এডিটোৰিয়েল এনালাইচিছ 27 অগষ্টৰ। এডিটোৰিয়েল এনালাইচিছবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ প্ৰি মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছে লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জইন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSCৰ ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত Prelims Mains আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ সিলেবাছ কভাৰ কৰা হয়, 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজিৰ আমাৰ প্ৰথম আৰ্টিকলটো হৈছে উইল নিড দ্য IMF টু হেল্প ৰিবেলেন্স দ্য গ্ল'বেল ইকনমি। এতিয়া এই আৰ্টিকলটোত বিশেষকৈ আৰ্গিউ কৰিছে যে ৱৰ্ল্ডত যিহেতু ট্ৰেড ইমবেলেঞ্চ গ্ৰ' হৈছে, ট্ৰেডৰ ইমবেলেঞ্চ বাঢ়িব ধৰিছে, গ্ৰ' হৈছে। কোনোবা এখন কাণ্ট্ৰি ছাৰপ্লাছত আছে, কোনোবা ডেফিচিটত আছে। এতিয়া কৈছে যে এই ট্ৰেড যি ইমবেলেঞ্চ হয় তাক অকল তাৰিফ ইম্প'জ কৰি কি কৰিব নোৱাৰে, এই প্ৰব্লেমটো সলভ কৰিব নোৱাৰে। ইয়াৰ কাৰণে এতিয়া কিহৰ প্ৰয়োজন আছে? ডমেষ্টিক ইকনমিক পলিচি চেঞ্জ কৰিব লাগিব, যাতে যাৰ দ্বাৰা লাৰ্জ কি হয়, ট্ৰেডৰ ডেফিচিট হয় বা ছাৰপ্লাছ হয়। আৰু লগতে IMF-এ হেল্প কৰিব পাৰে কি কৰিবৰ কাৰণে, কোঅৰ্ডিনেশ্যনৰ কাৰণে এই এডজাষ্টমেণ্টবোৰৰ লগত। এতিয়া ডমেষ্টিক পলিচিজ চেঞ্জ কৰিলেহে এই ইমবেলেঞ্চটো নাইকিয়া হ'ব বুলি কৈছে, অকল তাৰিফৰ দ্বাৰা ইমবেলেঞ্চ নাইকিয়া নহয়। এতিয়া এই একেটা কথাই IMF-ৰ ৰিচাৰ্চতো আহিছে, য'ত কৈছে এইটো কথা ৰিচাৰ্চত ফাইণ্ড আউট কৰিছে যে তাৰিফে জেনেৰেলি এটা লিমিটেড ইফেক্টহে দিয়ে কাৰেণ্ট একাউণ্ট ইমবেলেঞ্চৰ ওপৰত। এতিয়া গ্ল'বেল ইকনমিক ইমবেলেঞ্চটো মানে কি? তাৰ মানে হৈছে যে যেতিয়া কিছুমান কাণ্ট্ৰিয়ে কনচিষ্টেণ্টলি ইম্পৰ্ট বেছিকৈ কৰে, তেওঁলোকে এক্সপৰ্ট কৰাতকৈ, তেতিয়া কি হয়, ট্ৰেড একাউণ্টত ডেফিচিট হয়, ট্ৰেড বা কাৰেণ্ট একাউণ্ট ডেফিচিট হয়। এক্সপৰ্ট কিছুমান কাণ্ট্ৰিয়ে বহুত বেছি কৰে, ইম্পৰ্ট যিমান কৰে তাতকৈও বেছি। তেতিয়া সেই যিকেইখন কাণ্ট্ৰিয়ে এক্সপৰ্ট বেছি কৰে তেওঁলোকৰ কাৰেণ্ট একাউণ্ট কি হয়, ছাৰপ্লাছ হয়। এতিয়া এক্সাম্পলৰ ফালৰ পৰা যদি চাওঁ, US-ৰ এতিয়া লাৰ্জ এক্সটাৰ্নেল ডেফিচিট আছে আৰু চাইনাৰ ওচৰত ছাৰপ্লাছ আছে। গতিকে আৰ্টিকলটোত কৈছে যে ডিফাৰেঞ্চেছ অকল এইটো কাৰণেই নহয় যে আনফেয়াৰ ট্ৰেড হৈছে, আনফেয়াৰ ট্ৰেডৰ কাৰণে এই ডিফাৰেঞ্চটো হোৱা নাই বুলি কৈছে। ক্ল'জলি কানেক্ট হৈ আছে ডমেষ্টিক ছেভিঙৰ লগত, সেই কাণ্ট্ৰিখনৰ, পাৰ্টিকুলাৰ কাণ্ট্ৰিখনৰ ডমেষ্টিক ছেভিঙৰ লগত, ইনভেষ্টমেণ্টৰ লগত, গভমেণ্টৰ স্পেণ্ডিঙৰ ওপৰত, লগতে কনজাম্পশ্যন আৰু ইকনমিক পলিচিজৰ ওপৰত। IMF-এ এক্সপ্লেইন কৰিছে, ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে এক্সপ্লেইন কৰিছে যে কাৰেণ্ট একাউণ্ট ব্ৰডলি ডিফাৰেঞ্চ হয় এটা কৈছে যে ডিফাৰেঞ্চ কাৰ মাজত, নেশ্যনেল ছেভিং আৰু ডমেষ্টিক ইনভেষ্টমেণ্টৰ মাজত। এতিয়া তাৰিফে অকল প্ৰব্লেমটো কিয় ছল্ভ কৰিব নোৱাৰে, সেই কথাষাৰত অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে আচলতে তাৰিফ কাৰ ওপৰত লগোৱা হয়, টেক্স হয়, এটা ইম্পৰ্ট গুডছৰ ওপৰত লগোৱা হয়। USA হয়তো ইম্প'জ কৰিব পাৰে তাৰিফ চাইনিজ গুডছৰ ওপৰত, তেওঁলোকৰ ইণ্টেনশ্যনটো কি হয়, যাতে ইম্পৰ্টছটো চাইনাৰ পৰা কমক। কিন্তু আৰ্টিকলটোত কৈছে যে নেচেচাৰিলি এইটো কৰিলে এইটো নহয় যে ৰিডিউচ হৈ যাব অভাৰঅল US-ৰ যিমান ট্ৰেড ডেফিচিট আছে সেইটো, অভাৰঅল ট্ৰেড ডেফিচিটটো। ছাপ'জ USA ইম্পৰ্টছ কৰিলে যেনিবা ইয়াৰ পিছত চাইনাৰ পৰা কমকৈ ইম্পৰ্ট কৰিলে, কিন্তু ইম্পৰ্টছ বেছিকৈ কৰিব লাগিব ক'ৰবাৰ নহয় ক'ৰবাৰ পৰা, ছাপ'জ ভিয়েটনামৰ পৰা দেন বাঢ়ি গ'ল, মেক্সিকোৰ পৰা বাঢ়ি গ'ল, ইণ্ডিয়াৰ পৰা বাঢ়ি গ'ল। গতিকে ট্ৰেড ডেফিচিটটো ছেইম থাকিলে, এখন কাণ্ট্ৰিৰ পৰা বেলেগ কাণ্ট্ৰিৰ লগলৈ শ্বিফ্ট কৰিলে বুলি কৈছে। গতিকে তাৰিফে চেঞ্জ কৰিব পাৰে এখন কাণ্ট্ৰিয়ে কাৰ লগত ট্ৰেড কৰিছে সেই বস্তুটোকহে চেঞ্জ কৰিব পাৰে, বা চেঞ্জ কৰাটো কোনখন কাণ্ট্ৰিৰ লগত বিশেষকৈ ট্ৰেডত প্ৰিফাৰেঞ্চ আছে সেই বস্তুবিলাকত কিন্তু তাৰিফে চেঞ্জ কৰিব পাৰে।
কিন্তু কাণ্ট্ৰিজখনৰ অভাৰঅল ট্ৰেড ইম্বেলেঞ্চটো কিন্তু টাৰিফে ছল্ভ কৰিব নোৱাৰে ৰিয়েল প্ৰব্লেমটো হৈছে ডমেষ্টিক ইকনমিক পলিচি অথৰগৰাকী আৰ্গিউ কৰিছে যে কাণ্ট্ৰিজবিলাকে এতিয়া কি চাব লাগে ৰুট কজ চাব লাগে ইম্বেলেঞ্চ যে হৈছে তাৰটো ৰুট কজ থাকিব সেই ৰুট কজবিলাকে চাব লাগে বুলি কৈছে ইউএছৰ কাৰণে কিছুমান ফেক্টৰ্ছ আছে ইয়াতে মেনশ্যন কৰিছে যেনেকৈ লাৰ্জ গভৰ্ণমেণ্ট বা ফিস্কেল ডেফিচিট লো নেশ্যনেল ছেভিং বুলি কৈছে লো নেশ্যনেল ছেভিং ষ্ট্ৰং ডমেষ্টিক কনজাম্পশ্যন আৰু হেভি বৰোয়িং আছে এইটোৱে কণ্ট্ৰিবিউট কৰিব পাৰে এক্সটাৰ্নেল ডেফিচিটৰ আৰু চাইনাৰ কিছুমান ফেক্টৰ্ছ আছে আমি যদি ৰুট কজলৈ গুচি যাওঁ চাইনাৰ ফেক্টৰ্ছবিলাক এতিয়া কি হয় হাই ডমেষ্টিক ছেভিং তেওঁলোকৰ ডমেষ্টিক ছেভিং খুব বেছি হয় ডমেষ্টিক ছেভিং উইক ৰিলেটিভলি তেওঁলোকৰ উইক হয় হাউচ হোল্ড কনজাম্পশ্যনটো এক্সপৰ্ট আৰু অৰিয়েণ্টেড প্ৰডাকশ্যন কৰে তেওঁলোকে ষ্ট্ৰংলি পলিচিয়ে ছাপৰ্ট কৰে এক্সপৰ্টাৰ্ছসকলক গতিকে ই কি কণ্ট্ৰিবিউট কৰে ইয়াৰ দ্বাৰা লাৰ্জ এক্সটাৰ্নেল ছাৰপ্লাছ থাকি যায় লাৰ্জ এক্সটাৰ্নেল ছাৰপ্লাছ থাকি যায় ইউ.এছ. চাইনাৰ প্ৰব্লেমটোৱে কিন্তু এফেক্ট কৰিব হোল ৱৰ্ল্ডক বুলি কৈছে এতিয়া ইউ.এছ. আৰু চাইনা যিহেতু ৱৰ্ল্ডৰ লাৰ্জেষ্ট ইকনমি হয় এতিয়া ইখনে ইখনৰ ওপৰত ইখন কাণ্ট্ৰিৰ ওপৰত তেওঁলোকে কি কৰিব পাৰে টাৰিফ লগাব পাৰে ৰিটালিয়েট কৰিব পাৰে এইটোৱে কিন্তু ট্ৰেডৰ কষ্টটোহে ৰাইজ কৰিব বিজনেছেছবিলাকে আনচাৰ্টেনিটি ফেচ কৰিব আৰু গ্ল'বেল ট্ৰেড ডিছৰাপশ্যন হ'ব বুলি কৈছে গতিকে কোম্পানীজবিলাকে তেতিয়া কি কৰিবলগীয়া হয়তো তেওঁলোকৰ শ্বিফ্ট কৰিবলগীয়া হ'ব প্ৰডাকশ্যনৰ আৰু থাৰ্ড কাণ্ট্ৰি এখনলৈ যাবলগীয়া হ'ব চ'ৰ্চিং কৰিবৰ কাৰণে তাৰমানে কি হৈছে প্ৰব্লেমছটো এতিয়া আৰু ইউ.এছ. ভাৰ্চেছ চাইনা নহয় এফেক্ট কৰিব সমগ্ৰ বেলেগ যেনেকৈ ইউৰোপ হৈ গ'ল ইণ্ডিয়া ছাউথ ইষ্ট এছিয়া গ্ল'বেল ছাপ্লাই চেইনত কৰিব ইনভেষ্টমেণ্টত কৰিব IMF-এও ৱাৰ্ণ কৰিছে ৱাইড স্প্ৰেড টাৰিফ ইনক্ৰিজৰ যিটোৱে ৰিডিউচ কৰিব বুলি কৈছে গ্ল'বেল আউটপুট কাৰেণ্ট একাউণ্টৰ পজিশ্যনটো কাৰেক্ট নকৰে এতিয়া অথৰজনে কি বিচাৰে IMF-এ কি কৰিব লাগে সেই কথাষাৰত তেওঁ কৈছে যে তেওঁ বিলিভ কৰে ইণ্টাৰনেশ্যনেল মানিটাৰী ফাণ্ডে প্লে কৰিব পাৰে এটা বিগাৰ ৰোল এটা প্লে কৰিব পাৰে মেজৰ ইকনমিবিলাকক একেলগে আনি এনকাৰেজ কৰিব পাৰে ডিছকাশ্যন কৰাবলৈ ফিস্কেল ডেফিচিটৰ ওপৰত ডমেষ্টিক ছেভিঙৰ ওপৰত কনজাম্পশ্যনৰ ওপৰত ইনভেষ্টমেণ্টৰ ওপৰত ট্ৰেড পলিচিৰ ওপৰত এতিয়া ইখনে সিখনক ব্লেম দিয়াতকৈ এই কাণ্ট্ৰিবিলাকে আচলতে কোঅৰ্ডিনেট ৱেত তেওঁলোকৰ ইকনমিক পলিচি বনাব লাগে ইম্পৰ্টেণ্ট হয় কাৰণ এখন কাণ্ট্ৰিৰ ছাৰপ্লাছ কানেক্ট হৈ থাকে আনাডাৰ কাণ্ট্ৰি এখনৰ ডেফিচিটৰ লগত মিউচুৱেল এডজাষ্টমেণ্টৰ কথাষাৰ কৈছে মিউচুৱেল এডজাষ্টমেণ্টৰ কথা ইয়াতে মেনশ্যন কৰিছে অথৰগৰাকীয়ে এতিয়া মিউচুৱেল এডভান্টেজ মানে কি বোথ ডেফিচিট এণ্ড ছাৰপ্লাছ কাণ্ট্ৰিজে যেতিয়া চেঞ্জ কৰে ছাপ'জ আমি যদি এক্সাম্পলৰ ফালৰ পৰা চাওঁ ইউ.এছ. এতিয়া ছাপ'জ ইনক্ৰিজ কৰিছে ডমেষ্টিক কনজাম্পশ্যন ষ্ট্ৰেংথেন কৰিব ছ'চিয়েল ছেফটি নেট ইউ.এছ.এ ছাপ'জ কি কৰিব এইটো চাইনাই কৰিব চাইনা যিহেতু তেওঁলোকৰ কি হয় ডমেষ্টিক কনজাম্পশ্যন উইক হয় তেওঁলোকে ডমেষ্টিক কনজাম্পশ্যনটো ছাপ'জ ইনক্ৰিজ কৰি দিলে ছ'চিয়েল ছেফটি নেট বঢ়ালে ইউ.এছ.এ ৰিডিউচ কৰিব যি ফিস্কেল ডেফিচিট তেওঁলোকৰ বহুত বেছি হয় সেইটো আৰু লগতে ছেভিংটো ইনক্ৰিজ কৰিব যদি এনেকুৱা ধৰণৰ মিউচুৱেলি এডজাষ্ট কৰে তেতিয়া কি হয় গ্ল'বেল ট্ৰেড মোৰ বেলেঞ্চ হ'ব বুলি কৈছে গতিকে অথৰগৰাকীয়ে কৈছে যে টাৰিফটো ৰিলায়েবল সলিউশ্যন নহয় গ্ল'বেল ট্ৰেড ইম্বেলেঞ্চৰ ৰিয়েল সলিউশ্যনটো হৈছে কোঅৰ্ডিনেটেড ডমেষ্টিক ইকনমিক ৰিফৰ্ম কৰা আৰু ইয়াত কোনে সহায় কৰিব পাৰিব IMF-এ সহায় কৰিব পাৰিব এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি থোৱা থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ বা কনচেপ্ট আমি ইয়াত এক্সপ্লেইন কৰি যাব নোৱাৰোঁ এই সকলোবোৰ আমাৰ কনচেপ্ট ক্লাছৰুমত কভাৰ কৰা হয় এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটোৱে বিশেষকৈ এই পাৰ্টটোৱে আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় মেইনছত আনচাৰ লিখিবৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় ইণ্টাৰ ৱাটাৰ গ্ল'বেল ষ্টেণ্ডাৰ্ড কেইনছ হোৱাইট ডিবেট
1920 পৰা 44 লৈ গ্ৰেট ডিপ্ৰেছনৰ সময়ত এতিয়া কি হৈছিল বেগাৰ ঠাই নেইবাৰ টাৰিফ পলিচিজ আহিছিল ঠিক তেনে ৱৰ্চেন কৰিছিল গ্ল'বেল ট্ৰেড কণ্ট্ৰেকশ্যন ঠিক তেনেকুৱা ধৰণে ব্ৰিটন উডছ ব্ৰেকডাউন হ'ল ট্ৰিফিন ডিলেমা আহিল গ্ল'বেল ট্ৰেড এক্সপাণ্ড হ'ল USA ছাপ্লাইড কৰিলে ইণ্টাৰনেশ্যনেল লিকুইডিটি বাই ৰানিং কণ্টিনিউৱাছ বেলেঞ্চ অফ পে'মেণ্ট ডেফিচিট প্লাজা একৰ্ড ঠিক তেনেকুৱা ধৰণে এছিয়ান ফাইনেন্সিয়েল ক্ৰাইচিছ আমি দেখিলোঁ গ্ল'বেল ফাইনেন্সিয়েল ক্ৰাইচিছ দেন মডাৰ্ণ মাল্টিলেটাৰেল ইম্পাছেছ এই সকলোবোৰ কনচেপ্ট আমাৰ ইয়াত দি থোৱা থাকে আৰু লজিকেল আৰু ফিলচফিকেল বেছ এটা দিয়া থাকে মানে অথৰগৰাকীয়ে কেনেকুৱা ধৰণৰ লজিক বা ফিলচফি এটা এপ্লাই কৰিছে যেতিয়া আৰ্টিকেলটো লিখিছে সেই কথাষাৰ ইয়াৰ পৰা ৰিফ্লেক্ট হয় বিশেষকৈ এই পাৰ্টটো ইম্পৰ্টেণ্ট হৈছে আনচাৰ ৰেটিঙৰ কাৰণে যেনেকৈ ইকনমিক ছভাৰেণ্টি ভাৰ্চেছ গ্ল'বেল কালেক্টিভ একশ্যন চেণ্ট্ৰেল ফিলচফিকেল চেলেঞ্জ অফ দ্য ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল আৰ্কিটেকচাৰটো কি হয় টেনশ্যন বিটুইন ডমেষ্টিক পলিচি অটনমি আৰু ক্ৰছ বৰ্ডাৰ স্পিল অভাৰ ইফেক্ট when domestic choices যেনেকৈ high precautionary personal saving driven by limited welfare nets or persistent deficit spending driven by political incentive impact global stability uncoordinated policy autonomy risk collective trade breakdown তেনেকুৱা ধৰণে ইয়াৰ মাল্টি ডাইমেনশ্যনেল এনালাইচিছ দিয়া থাকে যে ডাইমেনশ্যনবিলাক ইকনমিক ডাইমেনশ্যনত কিহৰ প্ৰভাৱ হ'ব পলিটিকেল ডাইমেনশ্যনত ইয়াৰ দ্বাৰা কি প্ৰভাৱ পৰিব ছ'চিয়েল ডাইমেনশ্যন প্ৰতিটো ডাইমেনশ্যন যেনেকৈ আমি যদি চাওঁ ইকনমিক ডাইমেনশ্যনত ইমবেলেঞ্চে কি কৰিব যদি কাণ্ট্ৰিজবিলাকৰ মাজত অৰ্থনৈতিক ইনবেলেঞ্চটো থাকে মিছ এল'কেট কৰিব গ্ল'বেল কেপিটেল লাৰ্জ কেপিটেল ইনফ্ল'জ into financialized reserve currency economies can inflate domestic asset price encourage public indebtedness ঠিক তেনেকুৱা ধৰণে social dimensionত surplus nation suppress কৰিব domestic consumption often stem from structural domestic anxieties high out of pocket expenditure cost ঠিক তেনেকুৱা ধৰণে বাকি ডাইমেনশ্যন মেনশ্যন কৰা আছে NCERT linkages UPSC syllabus GS paper 2 GS paper 3 GS paper 4 আৰু লগতে essay থিম আমাৰ দিয়া আছে আৰু টপিকবোৰ মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড আৰু PYQ এবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকেলটোলৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে উই ডু নট নিড নো এডুকেশ্যন মিনিষ্টাৰ্ছ এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়াৰ যি এডুকেশ্যন ছিষ্টেম হয় এতিয়া অকল এইটো কাৰণে বেকৱাৰ্ড বা অকণমান পিছ পৰি থকা নাই যে আমাৰ স্পেণ্ডিং কম হয় গভৰ্ণমেণ্টৰ লেক অফ মানিৰ কাৰণে অনলি নহয় ইয়াৰ লগত জড়িত হৈ আছে বুলি কৈছে একাডেমিক আৰু টেকনিকেল কোৱালিটি সেই পাৰ্চনসকলক যিসকলক এপইণ্ট কৰে এজ এন এডুকেশ্যন মিনিষ্টাৰ বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া তেওঁ কম্পেয়াৰ কৰিছে ইণ্ডিয়া আৰু চাইনাক আৰ্গিউ কৰিছে চাইনাই লাহে লাহে বিশেষকৈ তেওঁলোকে চুজ কৰে এডুকেশ্যন মিনিষ্টাৰ হিচাপে যিসকলৰ ষ্ট্ৰং একাডেমিক বেকগ্ৰাউণ্ড আছে চাইণ্টিফিক আৰু টেকনিকেল বেকগ্ৰাউণ্ড আছে তেওঁলোককহে কৰে গতিকে এটা চিম্পল কুৱেশ্যন এটা ইয়াতে এৰাইজ হয় যে কোৱালিটি এণ্ড এডুকেশ্যনেল বেকগ্ৰাউণ্ড এডুকেশ্যন মিনিষ্টাৰ্ছজনৰ ইম্পেক্ট পৰেনে আমাৰ এডুকেশ্যন ছিষ্টেমটোত সেই কুৱেশ্যনটো এতিয়া অথৰগৰাকীয়ে কৈছে যে হয় পৰে কোৱালিটি আৰু এডুকেশ্যনেল বেকগ্ৰাউণ্ড এজন এডুকেশ্যন মিনিষ্টাৰৰ ইম্পেক্ট পৰে আমাৰ এডুকেশ্যন ছিষ্টেমটোত তেওঁলোকে ক্ৰিয়েট কৰিছে একাডেমিক ডেপ্থ এটা স্ক'ৰ আউট অফ কিহৰ ভিতৰত 100ৰ ভিতৰত এডুকেশ্যন মিনিষ্টাৰ্ছৰ কাৰণে যে এডুকেশ্যন মিনিষ্টাৰ বেষ্ট অন কিহৰ ওপৰত 5টা ফেক্টৰৰ ওপৰত 5টা যেনেকৈ হায়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন কোৱালিটি অফ ইনষ্টিটিউশ্যন তেওঁ য'ত এটেণ্ড কৰিছিলে স্কলাৰলি ৰিচাৰ্চ আউটপুট কিবা আছে নেকি নাম্বাৰ অফ লেংগুৱেজেছ ইউজ ফৰ ইণ্টেলেকচুৱেল এগ্ৰিমেণ্ট ঠিক তেনেকুৱা ধৰণে লেংথ অফ একাডেমিক কেৰিয়াৰ এই অথৰগৰাকীয়ে ষ্ট্ৰেছ দিছে যে এই মিজাৰটোৱে একাডেমিক যি ডেপ্থ হয় সেইটোক মিজাৰ কৰে পলিটিকেল এবিলিটি বা পলিটিকেলি ছাকচেছফুল হ'লে কোনোবা এজন এডুকেশ্যন মিনিষ্টাৰ হ'বৰ কাৰণে কি নহয় আচলতে হ'ব নালাগে বুলি কৈছে ইণ্ডিয়াৰ ষ্ট্ৰং এডুকেশ্যনেল লিডাৰশ্বিপ আছিল
আগতে স্বাধীনতা পিছৰ পৰা যদি আমি চাওঁ আৰ্টিকেলটোত কৈছে যে ইণ্ডিয়াৰ আৰ্লি এডুকেশ্যন মিনিষ্টাৰ্ছ কেনেকুৱা আছিল এইসকল লোক আছিল যাৰ ষ্ট্ৰং একাডেমিক আৰু ইণ্টেলেকচুৱেল বেকগ্ৰাউণ্ড আছে এক্সাম্পলো দিছে তেওঁলোকে মৌলানা আবুল কালাম আজাদৰ কথা কৈছে স্কলাৰ আছিল মাল্টিলিংগুৱেল ইণ্টেলেকচুৱেল আছিল কেএল শ্ৰীমালীৰ কথা কৈছে এডুকেশ্যনিষ্ট হয় ঠিক তেনেকুৱা ধৰণে নুৰুল হাছান হৈ গ'ল VKRV ৰাও কথা ইয়াতে মেনশ্যন কৰিছে এই লিডাৰ্ছসকলে হেল্প কৰিছিলে ক্ৰিয়েট কৰিবৰ কাৰণে আৰু ষ্ট্ৰেংথেন কৰিবৰ কাৰণে ইনষ্টিটিউশ্যনছবিলাকক এডুকেশ্যন ইনষ্টিটিউশ্যন যেনেকৈ IIT হৈ গ'ল ইউনিভাৰ্চিটিজ হৈ গ'ল ৰিচাৰ্চ ইনষ্টিটিউশ্যন হৈ গ'ল এটচেট্ৰা গতিকে আৰ্টিকেলটোত কৈছে যে এডুকেশ্যন ইনিচিয়েলি ট্ৰিট কৰা হৈছিল নেশ্যন বিল্ডিঙৰ পাৰ্ট হিচাপে বা ছাবজেক্ট হিচাপে নেশ্যন বিল্ডিঙৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হিচাপে এডুকেশ্যনক চোৱা গৈছিল এতিয়া 1980 পাছতনো কি চেঞ্জ হ'ল 1980 পাছত এডুকেশ্যন মিনিষ্ট্ৰী সেইসকলে পাব ল'লে পলিটিকেল এপইণ্টমেণ্ট বিশেষকৈ আমি যদি চিম্পলকৈ কওঁ পলিটিকেল এপইণ্টমেণ্ট হ'ব ধৰিলে পলিটিকেল এপইণ্টমেণ্ট মানে যিসকলে পলিটিকেলি খুব এক্টিভ আছিল পলিটিকেল এৰেঞ্জমেণ্টৰ পাৰ্ট আছিল তেওঁলোকক মিনিষ্ট্ৰী দিয়া হৈছে 1980 পিছৰ পৰা গতিকে স্ক'ৰিং যিটো ছিষ্টেম হয় আৰ্টিকেলটোৰ মতে ইণ্ডিয়াৰ যি লং টাৰ্ম এভাৰেজ স্ক'ৰ আছিল এৰাউণ্ড 42 আছিল এতিয়া ই কিহলৈ নামি আহিছে 28লৈ মিডিয়ানটো ডিক্লাইন হৈছে বুলি কৈছে লেটেষ্ট আমি যদি চাওঁ মুৰলী মনোহৰ যোশী কপিল সিব্বাল এইসকল লোকৰো ষ্ট্ৰং একাডেমিক বা প্ৰফেচনেল বেকগ্ৰাউণ্ড আছিল গতিকে 18গৰাকীয়ে কৈছে যে 18কেইগৰাকীয়ে চাইনাই কিন্তু কৈছে যে চাইনাই এটা ডিফাৰেণ্ট পাথ ফ'ল' কৰিছে মোৰ টেকনিকেল এপ্ৰ'চ এটা তেওঁলোকে এডুকেশ্যনত লৈছে তেওঁলোকৰ যি কালচাৰেল ৰিভলিউশ্যন হ'ল সেই ডিছৰাপশ্যনৰ পিছত চাইনাই চিলেক্ট কৰিছে এডুকেশ্যন মিনিষ্টাৰ যিসকলৰ বেকগ্ৰাউণ্ড ছায়েন্সত আছে ইঞ্জিনিয়াৰিঙত টেকন'লজিত ইউনিভাৰ্চিটি ৰিচাৰ্চ ইনষ্টিটিউশ্যনত আৰ্টিকেলটোত হাইলাইট কৰিছে ঝৌ জিৰ কথা ইঞ্জিনিয়াৰ আৰু ইউনিভাৰ্চিটি প্ৰেছিডেণ্ট আছিল বহুত হাই স্ক'ৰ আছিল হুৱাই জিনপেঙৰ কথা ইঞ্জিনিয়াৰ আৰু কম্পিউটাৰ ছায়েন্স প্ৰফেচৰ গতিকে তেওঁলোকে কানেক্ট কৰিছে এডুকেশ্যনক ৰিচাৰ্চৰ লগত টেকন'লজিৰ লগত ইণ্ডাষ্ট্ৰীৰ লগত গতিকে তেওঁলোকৰ এডুকেশ্যনটো আমাৰ ইণ্ডিয়াতকৈ এতিয়া বহুত বেছি এডভান্স হৈ গ'ল বুলি কৈছে চাইনাৰ এডুকেশ্যন পলিচিটো লং টাৰ্ম হয় ইম্পৰ্টেণ্ট ডিফাৰেঞ্চ হাইলাইট কৰিছে আৰ্টিকেলটোত পলিচিৰ কণ্টিনিউটিৰ কথা কৈছে পলিচি কণ্টিনিউটিৰ কথা কৈছে ইন্ট্ৰডিউচ কৰিছে মেজৰ প্ৰগ্ৰেম সেভাৰেল ডিকেডছৰ পৰা চাইনাত যিহেতু আৰু আৰ্টিকেলটোত এইটো কথা কোৱা নাই যে ইণ্ডিয়া এতিয়ালৈকে একো কৰা নাই এডুকেশ্যন ছেক্টৰত ইণ্ডিয়ায়ো কৈছে যে এচিভ কৰিছে বা ছাকচেছ হৈছে যেনেকৈ IIT বা আদাৰ প্ৰিমিয়াম ইনষ্টিটিউশ্যনো ছাকচেছফুলি আমি ডেভেলপ কৰিছোঁ স্কুল এডুকেশ্যন এক্সপাণ্ড হৈছে সৰ্ব শিক্ষা অভিযান আহিছে মিড ডে মিল স্কিমৰ কথা কৈছে ৰাইট টু এডুকেশ্যনৰ এই পলিচিছবিলাকে এডুকেশ্যনক এক্সেছ কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰিছে বুলি কৈছে কিন্তু 18কেইগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়া এতিয়া লেছ ছাকচেছফুল বুলি কৈছে কানেক্ট কৰাত মাছ এডুকেশ্যনক উইথ কিহৰ লগত হাই এণ্ড ৰিচাৰ্চৰ লগত এডভান্স টেকন'লজিৰ লগত ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্টৰ লগত এতিয়া আৰ্লি এজত ইণ্ডিয়া আৰু চাইনাৰ যি এডুকেশ্যনৰ ওপৰত স্পেণ্ডিং আছিল সেইটো প্ৰায় ছেইম আছিল ড্ৰামাটিকেলি বৰ বেছি ডিফাৰেঞ্চ নাছিল বিশেষকৈ 1980 হৈ গ'ল 90 হৈ গ'ল কিন্তু চাইনাই বহুতো প্ৰগ্ৰেছ তেওঁলোকে এচিভ কৰিব পাৰিলে সেই সময়কণতে যেনেকৈ চাইণ্টিফিক ৰিচাৰ্চত এডভান্স টেকন'লজিত ইঞ্জিনিয়াৰিঙত এটচেট্ৰা গতিকে 18কেইগৰাকীয়ে ক'ব বিচাৰিছে যে পইচা মানি লেক অফ মানিয়ে যে অকল এডুকেশ্যনটো আমাৰ পিছ পৰি থাকিব সেইটো কথা নহয় আৰু ৰেছপনচিবল বিশেষকৈ কি হ'ব লাগে এডুকেশ্যন মিনিষ্টাৰ যিসকলক এডুকেশ্যন বেকগ্ৰাউণ্ডৰ পৰা বা এক্সপাৰ্টসকলক এপইণ্ট কৰিব লাগে এডুকেশ্যন যিহেতু কিহৰ লগত কানেক্ট হৈ আছে নেশ্যনেল পাৱাৰৰ লগত কানেক্ট হৈ আছে অকল স্কুল আৰু ডিগ্ৰীৰ কথা নাহে এডুকেশ্যনত ষ্ট্ৰং এডুকেশ্যন ছিষ্টেমটোৰ দ্বাৰা আমাৰ যিহেতু স্কিল পিপল থাকিব ৰিচাৰ্চ হ'ব ইন'ভেশ্যন হ'ব টেকন'লজি আহিব ইণ্ডাষ্ট্ৰী আহিব লগতে ইকনমিক গ্ৰ'থ হ'ব আৰু নেশ্যনেল পাৱাৰ ক্ৰিয়েট কৰিব গতিকে চাইনাই ইনক্ৰিজিংলি ট্ৰিট কৰিছে এডুকেশ্যনক তেওঁলোকে এডুকেশ্যন আৰু ৰিচাৰ্চক কিহৰ হিচাপত তেওঁলোকক পাৰ্ট হিচাপে ইকনমিক আৰু ষ্ট্ৰেটেজিক কম্পিটিশ্যনৰ
বেলেগ কাণ্ট্ৰিৰ লগত গতিকে ইণ্ডিয়ায়ো এনেকুৱা এটা পাঠ এতিয়া ফ'ল' কৰিব লাগে যিটো নিজৰ লগত আচলতে ছুট হয় মিনিষ্টাৰিয়েল এক্সপাৰ্টিজ এতিয়া মেটাৰ কিয় কৰে মিনিষ্টাৰিয়েল এক্সপাৰ্টিজ মেটাৰ এইটো কাৰণেই কৰে যে তেওঁলোকে তেতিয়া বুজি পায় যে চাইণ্টিষ্টসকলক কিহৰ প্ৰয়োজন আছে ইন'ভেশ্যনৰ কাৰণে বা টেকনিকেল আণ্ডাৰষ্টেণ্ডিং যদি থাকে আইডেণ্টিফাই কৰিব পাৰে ইম্পৰ্টেণ্ট ৰিচাৰ্চ এৰিয়া গুড ইউনিভাৰ্চিটি তেওঁলোকে বিল্ড কৰিব পাৰে ৰিচাৰ্চ ইনষ্টিটিউশ্যনক ছাপৰ্ট কৰিব পাৰে কানেক্ট কৰিব পাৰে ইউনিভাৰ্চিটি আৰু এডুকেশ্যন এটচেট্ৰা ইণ্ডাষ্ট্ৰিক গতিকে তেওঁলোকে কৈছে ইয়াতে যে ইণ্ডিয়াই ব্লাইণ্ডলি পইচা স্পেণ্ড কৰিব নালাগে এডুকেশ্যনৰ ওপৰত বেটাৰ এডুকেশ্যনেল লিডাৰশ্বিপ লাগে আচলতে ষ্ট্ৰংগাৰ একাডেমিক এক্সপাৰ্টিজ লাগে পলিচি মেকিঙৰ কাৰণে আৰু লং টাইম কণ্টিনিউটি লাগে এডুকেশ্যন আৰু ৰিচাৰ্চ পলিচিত এতিয়া এই আৰ্টিকলটোৰ হিষ্টৰিকেল ইভালুৱেশ্যন মেনশ্যন কৰা আছে কলনিয়েল ইউটিলাইজেশ্যন ষ্ট্ৰাকচাৰেল ব্লু প্ৰিণ্ট ইৰা অফ স্কলাৰ ষ্টেটমেণ্ট ইনষ্টিটিউচনেল বিল্ডিং এইটো এই পাৰ্টটো খুব ইম্পৰ্টেণ্ট হয় লজিকেল আৰু ফিলচফিকেল বেছত যদি আমি চাওঁ তেন্তে আমি দেখিম যে এপিষ্টেমিক অথৰিটি এণ্ড প্লেটনিক কনচেপ্ট অফ গভৰ্নেন্স ৰুটেড হৈ আছে প্লেটনিক প্ৰিমাইজ ডেট গভৰ্নেন্স অফ স্পেচিয়েলাইজ ডমেইনছ ৰিকুৱায়াৰ্ড ডমেইন স্পেচিফিক মাষ্টাৰী ৰেডাৰ দেন মেয়াৰ ৰেটৰিকেল অৰ পলিটিকেল স্কিল এতিয়া ইয়াৰ লগত এলাইন হৈ আছে এতিয়া ইণ্ডিয়াকো কি লাগে এক্সপাৰ্ট এডুকেশ্যন মিনিষ্টাৰ লাগে এজিউম ডেট নেভিগেটিং মডাৰ্ণ টেকনলজিকেল ট্ৰানজিশ্যন ৰিকুৱায়াৰ এডুকেশ্যনেল লিডাৰ্ছ হু আণ্ডাৰষ্টেণ্ড দ্য মেকানিক্স অফ এডভান্স ৰিচাৰ্চ ইক'চিষ্টেম পিয়াৰ ৰিভিউ ইণ্টেগ্ৰিটি ইণ্টেলেকচুৱেল কেপিটেল ফৰ্মেশ্যন এই ছ'চিয়েল ডাইমেনশ্যনত যদি আমি চাওঁ ক'ৰ ডাইনেমিক্সটোত stratification in education, dual track reality, where elite private schooling feeds global research hub, while underfunded public institutions serve marginalized community, demographic dividend versus underemployment. Concrete institutional leakage at annual status of education report ahe, thik tenekwa dhone unidized periodic labor force survey etc. Baki dimension amar mention kora ase NCERT linkages UPSC syllabus GS paper 1 2 3 আৰু লগতে ইয়াৰ টপিকবোৰ মেনশ্যন কৰা আছে ইভেন এছএ পেপাৰ মান টপিক এতে থিম কেটা মেনশ্যন কৰি দিছে ওয়ে ফৰৱাৰ্ড PYQ এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ আৰ্টিকলটো হৈছে মুনিৰ হোলছ অল দা এছেছ ইন পাকিস্তান তেওঁ ওচৰত এতিয়া মুনিৰ ওচৰত কি আছে এডভান্টেজ আছে পাৱাৰফুল হয় তেওঁ কথা এটা মেনশ্যন কৰিছে কৈছে ডিসকাস কৰিছে কিহৰ বিশেষকৈ গ্ৰোইং পলিটিকেল প্লাছ মিলিটাৰী পাৱাৰ পাকিস্তানৰ আৰ্মি চিফ লগতে ফিল্ড মাৰ্শ্বেল কাৰ কথা কৈছে শাহিদ আসিম মুনিৰৰ কথা মোষ্ট পাৱাৰফুল ফিগাৰ হৈছে এতিয়া পাকিস্তানৰ আৰু সিভিলিয়ান যি গভৰ্নমেণ্ট হয় তেওঁলোকেও একচেপ্ট কৰিছে এই মুনিৰৰ ডমিনেন্সটো হে তাৰ ওপৰতে এই আৰ্টিকলটো আহিছে এতিয়া এক্সট্ৰিমলি পাৱাৰফুল হৈছে আসিফ মুনিৰ কনসলিডেট কৰিছে পাৱাৰটো কিহৰ পাকিস্তানৰ ওপৰত যদিও পাকিস্তানে ফৰ্মেলি ইলেক্ট কৰে সিভিলিয়ান গভৰ্নমেণ্টক এতিয়া কোন আছে বৰ্তমান তেওঁলোকৰ প্ৰাইম মিনিষ্টাৰ হয় শেহবাজ শৰীফ কিন্তু 18 গৰাকী আৰ্গিউ কৰিছে যে মিলিটাৰী লিডাৰশ্বিপৰ ডিসাইসিভ ইনফ্লুৱেঞ্চ আছে প্ৰমোট হৈছে ফিল্ড মাৰ্শ্বেল হিচাপে মুনিৰ ইয়াৰ পৰা কি বুজিব পাৰি ইম্পৰ্টেন্স আৰু অথৰিটি একুৱায়াৰ কৰিছে পাকিস্তানৰ যি মিলিটাৰী এষ্টাব্লিশমেণ্ট হে মিলিটাৰী এষ্টাব্লিশমেণ্টে পাকিস্তানৰ যদিও সিভিলিয়ান গভৰ্নমেণ্ট আছে কিন্তু আৰ্মিয়ে কন্টিনিউ কৰি আছে এনৰ্মাছ ইনফ্লুৱেঞ্চ মেজৰ পলিটিকেল আৰু ফৰেন পলিচি ডিসিশনৰ ওপৰত ইমৰান খান এতিয়াও জেলত আছে তেওঁলোকৰ এক্স প্ৰাইম মিনিষ্টাৰ বা ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ ইমৰান খান লিডাৰ হয় পাকিস্তানৰ তেহৰিক ই ইনসাফ পাৰ্টিৰ যাক নে শৰ্ট ফৰ্মত PTI পাকিস্তানছ তেহৰিক ই ইনসাফ পাৰ্টি আৰ্টিকলটোত আৰ্গিউ কৰিছে যে গভৰ্নমেণ্টে দেখাইছে বহু তেওঁলোকৰ ইমান বেছি উইলিংনেছ নাই বা লিটল উইলিংনেছ দেখাইছে চ্যালেঞ্জ কৰিবৰ কাৰণে মুনিৰৰ যিটো পজিশন যে খানক ৰিলিজ কৰিব ইমৰান খানক সেই কথাষাৰ ওপৰত ইমান বেছি গুৰুত্ব গভৰ্নমেণ্টৰ নাই যেহেতু মুনিৰেও বিচাৰে যে ইমৰান খান ক'ত থাকক জেলতে থাকক যেহেতু ইমৰান খানৰ এতিয়াও পপুলাৰিটি আছে সিগনিফিকেন্ট সেকশন অফ পাকিস্তানৰ পপুলেশনৰ ওপৰত
এতিয়া আৰ্মিৰ ইনফ্লুৱেঞ্চ আছে এতিয়া বাঢ়িছে লাহেকৈ জুডিচিয়াৰীৰ ওপৰতো বুলি কৈছে আৰ্টিকলটোত ছাজেষ্ট কৰিছে যে আৰ্মি ইনফ্লুৱেঞ্চ এক্সপাণ্ড হৈছে ট্ৰেডিশ্যনেল মিলিটাৰী এফেয়াৰ্ছৰ পৰা পলিটিক্সত জুডিচিয়াৰী ফৰেন পলিচি এটচেট্ৰাত গভৰ্ণমেণ্ট ডিচিশ্যন মেকিঙত গতিকে অথৰগৰাকীয়ে কৈছে যে তেওঁ চাই পাকিস্তানক ডেম'ক্ৰেটিক ইনষ্টিটিউশ্যন আৰু লাহেকৈ উইক হৈ গৈছে মিলিটাৰী এষ্টাব্লিছমেণ্টৰ আগত মুনিৰৰ যি এতিয়া যদি আমি ইনফ্লুৱেঞ্চ চাওঁ 2024 চনৰ পিছৰ পৰা আৰু বাঢ়িব ধৰিছে ইলেকশ্যনৰ পিছৰ পৰা কমপ্লিকেটেড পলিটিকেল চিটুৱেশ্যন এটা আহিল PTI যি ইমৰান খানৰ পাৰ্টি হয় সেই পাৰ্টিটোৱে যি কেণ্ডিডেট আছিল তেওঁলোকে ষ্ট্ৰং পাৰফৰ্ম কৰিছিল যদিও কিন্তু ইম্প্ৰিজন হৈ আছিল লিগেল ৰেষ্ট্ৰিকশ্যন আহিলে গতিকে বৰ্তমানৰ যি প্ৰাইম মিনিষ্টাৰ শ্বেহবাজ শ্বৰীফে তেওঁ প্ৰাইম মিনিষ্টাৰ হিচাপে ইলেক্ট হ'ল কৈছে যে আৰু মিলিটাৰী যি এষ্টাব্লিছমেণ্ট হয় মিলিটাৰী এনচিঅ' কৰিলে যে 4 ফ্লেট গভৰ্ণমেণ্ট এতিয়া কোহত থাকিব পাৱাৰত থাকিব এতিয়াও তাৰমানে চিভিলিয়ান যি গভৰ্ণমেণ্ট হয় তেওঁলোক কিহৰ ওপৰত ডিপেণ্ড কৰি আছে মিলিটাৰী লিডাৰশ্বিপৰ ওপৰত মুনি ইম্পৰ্টেণ্ট হয় পাকিস্তানৰ ইভেন ফৰেন পলিচিছটোতো যিহেতু ইনভলভ আছে পাকিস্তানৰ ৰিলেশ্যন মেজৰ কাণ্ট্ৰিজবিলাকৰ লগত US হৈ গ'ল ইৰাণ চাইনা ইণ্ডিয়াৰ লগত যেতিয়া আমাৰ অপাৰেশ্যন সিন্দুৰ দেখিছিলোঁ অপাৰেশ্যন সিন্দুৰৰ পাছতো মুনিৰে মেজৰ এটা ভূমিকা পালন কৰিছিলে ইণ্ডিয়াৰ লগত ৰিলেশ্যনশ্বিপটোতো গতিকে অথৰগৰাকীয়ে ছাজেষ্ট কৰিছে যে ইণ্ডিয়াৰ মিলিটাৰী লিডাৰশ্বিপৰ ষ্ট্ৰং ৰোল তেওঁলোকে প্লে কৰে ডিচাইড কৰাত পাকিস্তানৰ ৰেছপন্ড কেনেকুৱা হ'ব যেতিয়া ক্ৰাইচিছ আহে তেতিয়া এতিয়া ইউনাইটেড ষ্টেটৰ লগতো যিটো ৰিলেশ্যন হয় সেইটো ইম্প্ৰুভ কৰিলে মুনিৰে ইয়াত আৰ্গিউ কৰিছে যে ষ্ট্ৰংলি এতিয়া USA যে প্ৰেছাৰ দিব ইমৰান খানৰ ইম্প্ৰিজনমেণ্টটো অভাৰ হোৱা কথাষাৰক লৈ সেইটো হয়তো নহ'ব কাৰণ এতিয়া মুনিৰৰ ৰিলেশ্যনশ্বিপটো USA লগত ভাল ডেভেলপ কৰিলে ৰিলেশ্যনশ্বিপটো ছিনিয়ৰ US অফিচিয়েলছৰ লগত বা হাই লেভেলত অলৰেডি কৰিছে এতিয়া USAও পাকিস্তানক ইম্পৰ্টেঞ্চ বা ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট দিব ধৰিলে বা ইম্পৰ্টেণ্ট হয় তেওঁলোকৰ USৰ কাৰণেও কাৰণ ৰিজনেল ছিকিউৰিটিৰ কাৰণে বা আফগানিস্তানৰ মেটাৰটোক হওক কাউণ্টাৰ টেৰৰিজমৰ কাৰণে ইৰাণৰ লগত ৰিলেশ্যনশ্বিপটোৰ কাৰণে ছাউথ এছিয়াৰ ষ্টেবিলিটি এটচেট্ৰা এনেকুৱা ধৰণৰ ৰিজনৰ কাৰণে গতিকে আৰ্টিকলটোত কৈছে যে USA হয়তো প্ৰিফাৰ কৰিব পাৰে ষ্ট্ৰেটেজিক কোঅপাৰেশ্যন পাকিস্তানৰ মিলিটাৰী লিডাৰশ্বিপৰ লগত ডমেষ্টিক পলিটিকেল ইছ্যুজবিলাকত যাতে ডমেষ্টিক যি ইছ্যু হয় সেইবিলাকৰ ওপৰত সেইবিলাকৰ ৰিলেটেড প্ৰেছাৰটো কাক দিব পাৰে ষ্ট্ৰং প্ৰেছাৰ মুনিৰক দিব পাৰে গতিকে মিলিটাৰী লিডাৰশ্বিপৰ ওপৰতহে তেওঁলোকে হয়তো ষ্ট্ৰেটেজিক কোঅপাৰেশ্যন কৰিব এতিয়া ইৰাণৰ লগত ৰিলেশ্যনশ্বিপটোত মুনিৰে ইম্পৰ্টেণ্ট ভূমিকা পালন কৰিছে ভিজিট কৰিছে তেহৰানক চেঞ্চিটিভ পিৰিয়ডৰ সময়তে ইনভলভ আছে ডিপ্ল'মেটিক এফৰ্টছ যি নেকি US আৰু ইৰাণৰ যুদ্ধখনৰ সময়ত আমি দেখিলোঁ ছিগনিফিকেণ্ট হয় কাৰণ পাকিস্তানেও শ্বেয়াৰ কৰে বৰ্ডাৰ কাৰ লগত ইৰাণৰ লগত গতিকে অথৰগৰাকীয়ে ইয়াতে ছাজেষ্ট কৰিছে যে মুনিৰ এতিয়া পাকিস্তানৰ অকল মিলিটাৰী ইম্পৰ্টেণ্ট লিডাৰ বুলি আমি ধৰিব নোৱাৰোঁ তেওঁ এতিয়া ডিপ্ল'মেটিক ইণ্টাৰমিডিয়েৰী হিচাপেও ইম্পৰ্টেণ্ট হৈ পৰিছে বুলি কৈছে ইণ্ডিয়া পাকিস্তানৰ ডাইমেনশ্যনটোৰ কথাও ইয়াতে উল্লেখ কৰিছে এতিয়া যি পাকিস্তানৰ চিভিল লিডাৰ্ছ হয় বা তেওঁলোকৰ যি ইলেক্ট হৈছে গভৰ্ণমেণ্ট তেওঁলোকেও চেলেঞ্জ কৰিব নোৱাৰে মুনিৰক ডিপেণ্ড কৰে যিহেতু মিলিটাৰী এষ্টাব্লিছমেণ্টৰ ওপৰত তেওঁলোকে বিশেষকৈ পলিটিকেল ষ্টেবিলিটিৰ কাৰণে হৈ গ'ল ছিকিউৰিটিৰ কাৰণে অপজিশ্যনক কণ্ট্ৰল কৰিবৰ কাৰণে ফৰেন পলিচি ছাপৰ্টৰ কাৰণে গতিকে ইভেন চিভিল পলিটিচিয়ানছে চেলেঞ্জ কৰিব বিচাৰিলেও তেওঁলোকে চেলেঞ্জ কৰিব নোৱাৰে গতিকে ইয়াতে যদি আৰ্টিকলটোত হোল্ডছ অল দ্য এছেছ বুলি কৈছে তাৰমানে কি হয় তেওঁ most advantage and powerful হয় বৰ্তমান মুনিৰ গতিকে আৰ্টিকলটোত অভাৰঅল এইটোৱে কৈছে যে পাকিস্তানৰ ৰিয়েল পাৱাৰ ষ্ট্ৰাকচাৰটো এতিয়া হেভিলি টিল্টেড হৈ আছে কাৰলৈ মিলিটাৰীলৈ বিশেষকৈ ফিল্ড মাৰ্শ্বেল আসিম মুনিৰৰ এতিয়া এই আৰ্টিকলটোৰ হিষ্টৰিকেল ইভালুৱেশ্যন আমাৰ মেনশ্যন কৰাই আছে ইয়াতে 47 to 58 ইনষ্টিটিউচনেল ইমবেলেঞ্চ
58 to 71 first era of direct rule centralization 71 or pra brief democratic interlocutor 77 to 88 ideological deepening ঠিক তেনেকুৱা ধৰণে 2022 চনৰ পৰা প্ৰেজেন্ট যদি চাওঁ টোটেল ইনষ্টিটিউচনত হেজিমনি উইদাউট মাৰ্চিয়েল ল লজিকেল আৰু ফিলচফিকেল বেছত হবছিয়ান ৰিয়েলিজম ভাৰ্চেছ কনষ্টিটিউচনেল লিবাৰেলিজম আইডিঅলজিকেল জাষ্টিফিকেশ্যন অফ এ প্ৰাইটৰিয়ান ষ্টেট ৰেছ কিহৰ ওপৰত হৈ থাকে হবছিয়ান ভিউজৰ ওপৰত ছ'চাইটিৰ ওপৰত উইদাউট এ চেণ্ট্ৰেলাইজ ডিচিপ্লিন কোৰ্চিভ অথৰিটি ষ্টেটে ৰিস্ক কৰে ডিচেণ্ট ইনটু ফ্ৰেকশ্যনেল কিয়ছ এণ্ড ইকনমিক কলাপছ বুলি কৈছে এতিয়া এই আৰ্টিকেলটো মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ পলিটিকেল ডাইমেনশ্যনত এক্সিকিউটিভ ছাবজুগেশ্যন ইৰোশ্যন অফ ৰিপ্ৰেজেণ্টেটিভ মেণ্ডেট তেনেকৈ পলিটিকেল ছাবজুগেশ্যনত ইলেক্টেড প্ৰাইম মিনিষ্টাৰ এণ্ড কেবিনেটছ ফাংচন এজ এডমিনিষ্ট্ৰেটিভ এক্সটেনশ্যন অফ ডিফেন্স হেডকোৱাৰ্টাৰ্ছ সাৰেণ্ডাৰ অটনমি অভাৰ ফৰেন পলিচি ইণ্টেলিজেঞ্চ অভাৰ ছ'চাইটি এইটো আমি পাকিস্তানৰ পলিটিকেলত ডাইমেনশ্যনটো দেখোঁ বা তেওঁলোকৰ ৰাজনীতিত এই বস্তুটো আমি দেখা পাওঁ NCERT লিংকেজেছ UPSC syllabus GS paper 2 GS paper 3 GS paper 4 লগতে এটা টপিক এটা মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড PYQ এবাৰ আহিছোঁ আমাৰ শেষৰ আৰ্টিকেলটোলৈ শেষৰ আৰ্টিকেলটো হৈছে মনচুন ইজ ডেফিচিয়েণ্ট হোৱাই আৰ ৰেইনছ কজিং ছাচ হেভক এতিয়া আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে যে কিয় ইণ্ডিয়াই ফেচ কৰিছে চেভিয়াৰ ৰেইন ৰিলেটেড ডিভাষ্টেশ্যন ৰেইন ৰিলেটেড আৰু ফ্লাড ফেচ কৰিব লগা হৈছে ডেছপাইট কিন্তু মনচুন কেনেকুৱা হয় ডেফিচিয়েণ্ট 13% বিল' বুলি কৈছে বিল' নৰ্মেল বুলি কৈছে 13% বিল' নৰ্মেল বৰষুণ মনচুন ডেষ্ট্ৰাকশ্যনটো এতিয়া কিহৰ দ্বাৰা হৈছে বুলি কৈছে অথৰগৰাকীয়ে কৈছে যে ডেষ্ট্ৰাকশ্যনটো বিশেষকৈ ড্ৰিভেন বাই কম্বিনেশ্যন আছে কিহৰ ক্লাইমেট পেটাৰ্ণ চেঞ্জ হৈছে আৰু লগতে হিউমেন ভালনাৰেবিলিটি ক্লাইমেট পেটাৰ্ণ এই দুটা ৰিজন দিছে ৰেইনফলৰ কেৰেক্টাৰ চেঞ্জ হৈছে কৈছে ক্লাইমেট চেঞ্জ অল্টাৰ্ড হৈছে ৰেইনফল ক্লাইমেট চেঞ্জে অল্টাৰ্ড কৰিছে ৰেইনফলৰ পেটাৰ্ণটো ৰেইন আৰু এতিয়া ইভেনলি স্প্ৰেড হৈ থকা নাই ষ্টেণ্ডাৰ্ড মনচুন ছিজন এতিয়া কনচিষ্ট হৈছে আগৰ নিচিনা কেনেকুৱা ড্ৰাই স্পেল বেছি হৈ আছে সেই সময়কণ আৰু যি সময়ত বৰষুণ হয় খুব শ্বৰ্ট টাৰ্মৰ কাৰণে হয় আৰু ইণ্টেন্স হয় এক্সট্ৰিম ডাউনপ'ৰ হয় এক্সট্ৰিম ইভেণ্ট ৰাইজ হৈছে ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে ৰেকৰ্ড কৰিছে 269 এক্সট্ৰিম ৰেইনফল ইভেণ্ট জুলাই মাহত অকল হায়াৰ হয় এইটো লাষ্ট 4 yearsতকৈ আমি জুলাই মাহৰ যদি টোটেল নেশ্যন ৱাইড ভলিউম চাওঁ 5 year ল' বুলি কৈছে যদিও ইয়াৰ সেই সময় মনচুনটো কিন্তু ইণ্টেন্স কি হৈছে এতিয়া এক্সট্ৰিম ইভেণ্টছ কিন্তু জুলাই মাহত বহুত বেছি হয় এতিয়া ৰিজনেল পেটাৰ্ণত ইয়াতে উল্লেখ কৰিছে যে যি নৰ্থ ৱেষ্ট ইণ্ডিয়া ষ্টাডিজবিলাকত ইণ্ডিকেট কৰিছে হাই ইণ্টেনচিটি ৰেইনফল যে হৈছে সেইটো বিশেষকৈ একাউণ্টছ হৈছে মেচিভ পৰ্চন অফ ছিজনেল ৰেইন over 75% ক'ত নৰ্থ ৱেষ্ট ইণ্ডিয়া যেনেকৈ পাৰ্টছ অফ পাঞ্জাব হৈ গ'ল হাৰিয়ানা ৰাজস্থান গুজৰাট চেণ্ট্ৰেল ইণ্ডিয়াত এক্সপেৰিয়েঞ্চ কৰিছে ড্ৰাই স্পেল ৱেট আৰু ইয়াতে কি কৈছে ৰিচাৰ্চত দেখাইছে যে লং টাৰ্ম ট্ৰেণ্ড কিহৰ দ্বাৰা টুৱাৰ্ডছ threefold increase হৈছে ৱাইড স্প্ৰেড এক্সট্ৰিম ৰেইনফল ইভেণ্টৰ হিউমেন মেড এম্প্লিফায়াৰো হৈছে বুলি কৈছে অথৰগৰাকীয়ে এনেকুৱা ধৰণৰ ডিফৰেষ্টেশ্যন বা প'ৰ আৰ্বান প্লেনিং আছে ইনএডুকুৱেট বা এজিং ইনফ্ৰাষ্ট্ৰাকচাৰে এম্প্লিফাই কৰিছে কিহৰ ফ্লাড ৰিস্কৰ কেটছমেণ্ট ফৰেষ্ট লছ হৈছে আনচেক ডেভেলপমেণ্ট হৈছে ডিজাষ্টাৰ হৈছে ইয়াৰ ফলত এক্সাম্পল হিচাপে তেওঁ অসমৰ কথা কৈছে নাগালেণ্ডৰ কথা কৈছে দিল্লী NCR কেৰেলা হিমাচল প্ৰদেশৰ এক্সাম্পল দিছে ইকনমিক আৰু পলিচি ইম্পেক্টত তেওঁ কৈছে যে ইণ্ডিয়াত যি ফ্লাড হয় তাৰ ভিতৰত কষ্ট কিমান আমি লছ কৰোঁ বিশেষকৈ কষ্ট কিমান হয় $3 billion এনুৱেলি ফ্লাডৰ দ্বাৰা আমি লছ কৰোঁ 10% গ্ল'বেল এৰাউণ্ড 10% গ্ল'বেল ফ্লাড লছেছৰ যদি চাওঁ পলিচিছ যি মেকাৰ হয় পলিচি মেকাৰ্ছ হয় তেওঁলোকে গতিকে এডাপ্ট কৰিব লাগিব বুলি কৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ৰোড ড্ৰেইনেজ ডিজাইন এক্সট্ৰিম শ্বৰ্ট বাৰ্ষ্ট ৰেইনৰ কাৰণে হিষ্টৰিকেল এভাৰেজ ৰেইন ডাটা চাই নহয় এতিয়া বৰ্তমান তেওঁলোকে
চেঞ্জ কৰিব লাগিব পলিচিছবিলাক বৰ্তমানৰ ক্লাইমেট চেঞ্জৰ ওপৰত ডিপেণ্ড কৰি বুলি কৈছে এতিয়া এই আৰ্টিকলটোৰ ৰিলেটেড আমাৰ হিষ্টৰিকেল ইভালুৱেশ্যন দিয়া আছে লজিকেল এণ্ড ফিলচফিকেল বেছ আৰু এই সকলোবোৰ কনচেপ্ট আমাৰ ক্লাছৰুমত খুব ভালকৈ কভাৰ কৰা হয় UPSC চিলেবাছ জেনেৰেল ষ্টাডিজ পেপাৰ 1 পেপাৰ 2 পেপাৰ 3 আৰু তাৰ লগতে টপিকবোৰ মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড আৰু PYQ আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ